বৃন্দাকান্দিলে বাকী ৰাজনৈতিক কথা বতৰাবোৰ আৰম্ভ হৈছে ভৱিষ্যতৰ দিনত যেতিয়া কিবা খবৰ থাকিব আপোনালোকক জনাম নাই নাই এই নিউজটো সম্পৰ্কে কি ক'ব মিছা বুলি মিছাটো দিয়ে কিবা খবৰ থাকিলে আপোনালোকক জনাম ৰাজনৈতিক খবৰ থাকিলে আপোনালোকক জনাম আৰু গম পাব সংবাদ মাধ্যম নহয় ফুটবল খেল আছে ফুটবল খেলিছে ন্যায়ে ন্যায় বিচাৰি ইতিমধ্যে সকলোৱে যুঁজিও আছে আৰু বিশেষকৈ অহাত কাইলৈ জুবিনদাৰ শেষ বোল ছবি ৰৈ ৰৈ বিনালে কাইলৈ মুক্তি পাব তাৰ প্ৰাকখনত আজি আমি সংবাদমেল আয়োজন কৰি পুনৰ বিষয়বোৰ দোহাৰিছোঁ আৰু কৈছোঁ যে এই গোটেই প্ৰক্ৰিয়াটো ন্যায় বিচাৰি থকা প্ৰক্ৰিয়া আৰু জুবিনদাৰ মৃত্যুৰ ৰহস্য অসমৰ জনগণৰ আগত জনাব লাগে ইয়াৰ লগত কোন জড়িত হৈ আছিলে আৰু মৃত্যুৰ কাৰণ কি আৰু কোনে হত্যা কৰিলে নতুবা কাৰ মানে কাৰণে এই মৃত্যু মুখলৈ যাব লগা পৰিৱেশ হ'ল সেইটো কথা জনাৰ অসমৰ ৰাইজৰ অধিকাৰ আছে আৰু সেইকাৰণে আৰম্ভণিৰে পৰা আমি সকলোৱে এই বিষয়টো আমি উত্থাপন কৰি আহিছোঁ আৰু গোটেই প্ৰক্ৰিয়াটো আমি যেতিয়াই আগবাঢ়িছে আমি দেখিছোঁ যে বহু ধৰণৰ কথা মুখ্যমন্ত্ৰীৰ কথাবোৰৰ মাজত তফাত আছে আৰম্ভণিতে যিবোৰ কথা কৈছিল এতিয়া সলনি কৰিবলৈ চেষ্টা কৰিছে এই যিটো এদিন যদি হত্যা কৰা বুলি কৈছে এদিন কোনোবাই বি দিয়া বুলি কৈছে ক'ৰবাত আত্মহত্যা কৰা বুলি এটা পৰিৱেশলৈ লৈ যাব কৈছে এই গোটেই কথা বতৰাবোৰৰ মাজত জনগণ বিভ্ৰান্ত হৈছে আৰু চাৰ্জশ্বীট দিয়াৰ পিছতে মুখ্যমন্ত্ৰী ৰাজপথলৈ যাম বুলি কোৱা কথাটোৱে গোটেই ন্যায় প্ৰক্ৰিয়াটোত মুখ্যমন্ত্ৰীৰ আচলতে সন্দেহ আছে নেকি বিজেপিৰ কৰ্মকৰ্তাসকলে ৰাজপথত ওলোৱাৰ লগে লগে বিজেপিৰ কৰ্মকৰ্তাসকলৰ মুখ্যমন্ত্ৰী বা অসমৰ গৃহমন্ত্ৰীৰ প্ৰতি সন্দেহ আছে নেকি এই কথাটো মানুহৰ মাজলৈ আহিছে গতিকে গোটেই প্ৰক্ৰিয়াটো এটা মানুহৰ মাজত সন্দেহ ন্যায় পাবনে নাপাব তাক লৈ এটা সন্দিহান হোৱা এটা পৰিৱেশ সৃষ্টি হৈছে গতিকে এই গোটেই বিষয়টো অসমৰ ৰাইজে ইয়াৰ স্পষ্টতা বিচাৰিছে আৰু তদন্ত বিশেষকৈ যেতিয়া অভিযোগনামা দিব চাৰ্জশ্বীট দিব এইখন যাতে ফুল প্ৰুফ হয় ভাৰতবৰ্ষৰ ভাৰতীয় ন্যায় সংহিতা মতে সকলো সাক্ষী সকলো ধৰণৰ তথ্য পাতি সকলো ধৰণৰ পানী নহয় ধৰণৰ ব্যৱস্থাৰে অভিযোগনামা দিব লাগিব তেহে দোষীয়ে শাস্তি পাব গতিকে আমি এই বিষয়ত পৰৱৰ্তী দিনা আমাৰ ফালৰ পৰা নজৰ ৰাখিম আৰু আমিও অসমৰ ৰাইজৰ সহযোগত ন্যায় প্ৰতিষ্ঠাৰ কাৰণে আমাৰ যি সংগ্ৰাম বা যাত্ৰা এই যাত্ৰা অব্যাহত থাকিব ৰৈ ৰৈ বিনালেত আমি কৰোঁ আমি দাবী উখাপন কৰিছো ইতিমধ্যে কৈছে যে কৰটো লোৱাৰ পিছতো তেওঁলোকে কলাগুৰু ফাউণ্ডেশ্যনত দিব এইটোও স্পষ্ট হ'ব লাগে সকলো পইচা দিব লাগে নহ'লে কেতিয়াবা এনেকুৱা বক্তব্য ৰাজহুৱা বক্তব্য আহে কিন্তু কাৰ্যত একো কাম নহয় সেইকাৰণে টেক্স ফ্ৰী কৰিবলৈ আমি ডিমাণ্ড কৰিছিলোঁ দ্বিতীয়তে ৰৈ ৰৈ বিনালে চাবলৈ যেনেকৈ কাশ্মীৰ ফাইল চাবলৈ মুখ্যমন্ত্ৰীয়ে নিজে গৈছিলে উদ্যোগ লৈছিলে প্ৰথম শ্ব' চাইছিলে এতিয়াও আমি আহ্বান কৰিছোঁ কাইলৈ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগত থকা মন্ত্ৰী কেবিনেটৰ আৰু বিধায়ক সকলোকে লৈ মুখ্যমন্ত্ৰীয়ে ফাৰ্ষ্ট শ্ব'টো প্ৰথম শ্ব'টো চাব লাগে আৰু চৰকাৰীভাৱে বন্ধৰ দিন ঘোষণা কৰিব লাগে কাশ্মীৰ ফাইল চাবলৈ যেনেকৈ কৰ্মচাৰী চৰকাৰী চাকৰিয়ালসকলক বাধ্য কৰোৱাইছিলে এইবাৰ ৰৈ ৰৈ বিনালে চাবৰ কাৰণেও মুখ্যমন্ত্ৰীয়ে যাতে কৰ্মচাৰী চাকৰিয়ালসকলক তেওঁলোকক যাতে সকলোকে যাতে আহান কৰে বা সকলোকে সুযোগ দিয়ে তাৰ কাৰণে আমি দাবী উখাপন কৰিছোঁ